নমস্কার সকলোকে স্বাগতম জানাইছো নতুন এটা ভিডিও লৈ আশা কৰো সকলো ভালে আছে আজি মই আপোনালোকৰ লগত এটা ব্ৰেণ্ডৰ বিষয়ে কিছু কথা পাতিবলৈ আগবাঢ়িছো আৰু ব্ৰেণ্ডটোৰ নাম হৈছে জুক আৰু এই জুক ব্ৰেণ্ডটোৰ পৰা মই এটা বেগ অৰ্ডাৰ কৰিছিলোঁ তো বলক এতিয়া চাওঁ বেগটোনো কেনেকুৱা এইটো পেকেটতে মোক আচলতে বেগটো পঠিয়াইছে তেওঁলোকে আৰু খুব ধুনীয়াকৈ পেকেজিং কৰি পঠিয়াইছে আৰু ইয়াৰ ভিতৰতো এটা ট্ৰান্সপাৰেণ্ট বেগ আছে এইটো আৰু এই বেগটো হৈছে মাল্টি কালাৰ জয়পুৰী প্ৰিণ্টৰ এটা বেগ আৰু বেগটোৰ কোৱালিটি খুব ভাল আৰু বেগটো যিহেতু বহুত ডাঙৰ গতিকে ইয়াৰ ভিতৰতো বহুত বস্তু সোমোৱাব পাৰি আৰু বেগটোৰ কালাৰ কম্বিনেশ্যনখিনি মোৰ খুব ভাল লাগিছে আৰু খুব ধুনীয়াকৈ প্ৰিণ্ট কৰিছে প্ৰিণ্টটো খুব ভাল আৰু লগতে ইয়াতে যিখিনি লেডাৰ ইউজ কৰিছে সেইখিনিও খুব ভাল ভেগান লেডাৰ ইউজ কৰে তেওঁলোকে আৰু লগতে কাষত যে দিছে সেইডাল থাকিলে বহুত বস্তু ভৰালেও বেগটো মজবুত হৈ থাকে আৰু লগতে ছিঙি যোৱাৰ চান্স নাথাকে আৰু ভিতৰ ভাগো বহুত ধুনীয়া হয় বেগটো আৰু এই বেল্টডাল আপোনালোকে দেখিছে ফ্লেট আৰু ইমান ধুনীয়াকৈ বনাইছে মজবুত হয় কান্ধত ল'লেও অসুবিধা নহয় বহুত বস্তু ভৰাই ল'ব পাৰি আৰু লগতে চেইনবিলাকো বিৰাট ধুনীয়া দিছে আৰু বেগটোৰ ভিতৰ ভাগলৈ যাওঁ এতিয়া ভিতৰ ভাগত দেখিলে আপোনালোকে এইটো বেগ লেপটপ বেগ হিচাপেও ব্যৱহাৰ কৰিব পাৰে কাৰণ ইয়াতে এনেকুৱা এটা ভাগ দিছে আৰু লগতে আন কিবাকিবি এচেনচিয়েল বস্তু লৈ যাব পাৰে ট্ৰেভেল ফ্ৰেণ্ডলি বেগ হয় লগতে দুটা মোবাইল ৰাখিব পৰা স্পেচ আছে পেন ৰাখিব পৰাও স্পেচ আছে গতিকে বেগটো আপোনালোকে ক'ৰবালৈ ফুৰিবলৈ গ'লেও লৈ যাব পাৰে বা অফিচতো ব্যৱহাৰ কৰিব পাৰে চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে বেগটো ল'বৰ কাৰণে খুবেই বেছি কমফৰ্টেবল এই জেগাখিনিত সাধাৰণতে কি হয় বেগ ল'লে দুখ পোৱা যায় এই ৰছীডালৰ কাৰণে কিন্তু ইয়াৰ যিডাল বেল্ট দিছে সেই বেল্টডাল বিৰাট স্মুথ আৰু এনেকুৱা ফ্লেট হোৱাৰ কাৰণে আচলতে এইখিনি বস্তুত বহুত মানে কষ্ট পোৱা নাযায় আৰু বেগটোৰ চাইজটো আপোনালোকে দেখিছে বহুত ডাঙৰ গতিকে ইয়াত বহুত বস্তু সোমোৱাই লৈ যাবলৈ সুবিধা আৰু এইটো বেগ অফিচ বা ক'ৰবাত ট্ৰেভেল কৰিলে লৈ যাবলৈ খুব সুবিধাদায়ক গতিকে আপোনালোকে যদি বিচাৰে ক্ৰয় কৰিবলৈ তেতিয়াহ'লে মই তলত ডেছক্ৰিপশ্যনত লিংক দি দিম আৰু তেওঁলোকৰ অফিচিয়েল ৱেবছাইটো আছে আৰু লগতে ইনষ্টাগ্ৰাম পেজৰ পৰাও আপোনালোকে তেওঁলোকৰ পৰা বেগ বা জোতা আৰু বিভিন্ন ধৰণৰ সামগ্ৰী ক্ৰয় কৰিব পাৰিব এইটো হৈছে জুকৰ অফিচিয়েল ৱেবছাইট আৰু আপোনালোকে ইয়াৰ পৰা ডাইৰেক্ট অৰ্ডাৰ দিব পাৰে আৰু লগতে মোৰ কুপন কোডটো ইউজ কৰিলে আপোনালোকে ডিস্কাউণ্ট পাব গতিকে মোৰ কুপন কোডটো মই তলত দি দিছোঁ YTSupriyaB15 কৈছোঁ YTSupriyaB15 এই কুপন কোডটো ইউজ কৰিলে আপোনালোকে ডিস্কাউণ্ট পাব গতিকে দেৰি নকৰিব যাওক ৱেবছাইট আৰু লগতে এইটো হৈছে জুকৰ ইনষ্টাগ্ৰাম একাউণ্ট আপোনালোকে ইনষ্টাগ্ৰাম একাউণ্টৰ পৰাও গৈও অৰ্ডাৰ কৰিব পাৰে তো আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ ধন্যবাদ জনাইছোঁ নমস্কাৰ